বেলেগৰ কথা কবলৈ নাযাওঁ, মোৰ গাতে পাইছোঁ। সাত বছৰ প্ৰেম কৰাৰ পাছত যেতিয়া ঘৰৰ মানুহে তাইক জেং কৰিলে, ৰাতি আহি মোৰ ঘৰ ওলালহি নহয়, গ্ৰীণডকে সাক্ষী কৈ সামৰি থৈ দিলো। হয় সংসাৰ এতিয়া আৰু সুৰমলা, মই আকৌ এই এৰাল দিয়া স্বভাৱটো ভাল নাপাওঁ। আঙুঠিটো পিন্ধাই লৈ এবছৰলৈ ৰাখি থৈ দিয়ে যে আপোনাক মোৰ পিতাই দিওঁ বুলি ভাবিহে কৈছো। অলপ সৰু হম নেকি? আপোনাক মই মোৰ খুৰাই দিওঁ বুলি ভাবিহে কৈছো। এই জীৱনটোত ইটো নকৰো সিটো নকৰো, ওলে নাযাওঁ, ইটো নাখাওঁ সিটো নাখাওঁ, এইবোৰ ঢেৰ কৰিলো আৰু। এই সংসাৰত যদি মায়ামোহে নাথাকে, তেতিয়াহ'লে জীৱনটোত আৰু কাৰ হেৰিটো থাকে? মানুহে জীৱনত কেতিয়াবা কিবা বিচাৰি নাপালে তেতিয়াও উদাসীন। তোমাৰো আকৌ উদাসীন হবলৈ মন গৈছে নেকি? নহয় নহয়, মই কথাটোহে কৈছো। অ' মাজনী, পুলিচ হলা বুলিয়েই জানো ভৱিষ্যতলৈ সংসাৰ এখন কৰিব নালাগিব, লাগিব। তাতে বয়স ৰৈ নাথাকে নহয়, সদায় আৰু তুমি এনেকৈয়ে থাকিবানে? গতিকে সময় থাকোঁতেই কথাটো ভাবা। তাকেতো বাইদেউক আমি সদায় কৈয়ে থাকোঁ, হয়না বাইদেউ? তোৰ নিজৰটো পাহৰি নাযাবি। আমাৰ মেডামৰ আমেৰিকাৰ ল'ৰা এটাৰ লগত বিয়া ঠিক নহল নহয়, নহল। এই খেতনাথ, আমাৰ নয়না আৰু আপুটো চাহ বনাবলৈ ক'ত গেলে? আমাৰ গৰাকী চাহ বনাবলৈ গৈ চাগৈ বিয়লি মেলত লাগিল। হেই, আমি বিচাৰি আনো ন? অ বল ক, কেনে কৰে আপুনি? আইজনীও, তোমালোকৰ ইয়াত থাকি মোৰ দেখোন কিবা ভাল ভাল লাগিছে। হেল্ল', ঠিক আছে দেউতা, আপুনি অকণমান ৰওক, মই কাম এটাত ওলাই যাব লাগিব। যোৱা যোৱা। ভাল লাগিছে, আমাৰ ইয়ালৈ দেখোন মানুহ আহিবলৈ ভয় কৰে, সাধাৰণ মানুহ আমাৰ পৰা আঁতৰত থাকে। তহঁতক ভয় কৰিবলৈ তহঁতে কিবা কাজিৰঙা গড় নেকি? অৱশ্যে আজি মোৰ মনটো বৰ ভাল লাগিছে, কিয় জান? মই আজি এটা দায়িত্ব ল'লো। তহঁতক জন্ম দিয়া মা দেউতাই যেতিয়া তহঁতক নাকি লগাব নোৱাৰিলে, আজি সেই নাকি ময়ে লগাই থৈ যাব লাগিব। নাকি? ৰুমটো চেদেলি ভেদেলি কৰি ওৰ বস্তু টষ্ট হৈছে, তেনেকৈ জীৱনটো চেদেলি ভেদেলি কৰিলে নহ'ব নহয়, সেইকাৰণে সোনকালে কিবা এটা কৰি থৈ যাব লাগিব। হ'ব, এতিয়া চিন্তা কৰি থাকিব নালাগে, ৰুমৰ বস্তুবোৰ ঠিক ঠাক কৰি সোনকালে সিটো কোঠালৈ আহ। কিন্তু মোৰ অলপ কাম আছে। কি কামডাল থাকে অ? এতিয়া এই কাম কাজবোৰ থ, চাহ খাই মোক আজৰি কৰি দেহি, দহ বাৰ চাহ বনাই থাকিব নোৱাৰো নহয়, মানুহৰ দেহাহে। কিন্তু নয়না, সেই অকণমানি ছোৱালীজনী কোনফালে কৰিব কচোন? হা, ভিতৰৰ কামকে কৰিব নে চাহকে বনাব? চাহ বনাই থৈ আহিছো, তেতিয়াহ'লে তাইক ৰুমটোকে চাফা কৰিবলৈ মাতি দিওঁ। ঐ, নিজৰ বস্তুবোৰ ঠিক ঠাক কৰিবলৈ তোক বেলেগ মানুহ কিয় লাগে? জানো আজিকালি মানুহবোৰে যে কিয় লোকৰ ওপৰত ইমান ভৰসা কৰে। আমাৰ
আজি মেডাম কিন্তু পাল ফুচি গেছে ন? হে খেতনার, আমি ইংকে গুছি এবার নালগিছিলে। এই বেঙা, আহি ভালহে করিছো। বুঢ়াই মেডামক কেনেকে কথা সুধি আছে দেখা নাই। মেডামে আমি থাকিলে কি উত্তর দিব? এইতো হৈ ৰব। মুঠতে এবার বহাগত ভালকে বিয়াখান খাবা পাম হয় না? খাবি মানে নাচিম কম নাকি মই? তাৰমানে খোৱাৰ তালত আছ ন? কিয়? আৰে মেডামৰ বিয়াখন হোৱা মানে আমাৰ কিমান দায়িত্ব হ'ব তই মন কৰিছনে? সেইটো জানো ৰ'ব, দাউৰি ফুৰিব লাগিব মুঠতে। তই কিয় দাউৰি ফুৰিব লাগিব? তই থানাত ডিউটি দিবি, মই ঘৰত দৌৰিম। মাহীদেউ মোক এৰি নিদিব তোৰ মানে? মেডামৰ মাকক মই মাহীদেউ বুলিহে কওঁ। নিজৰ ল'ৰা নাই যে মোক খুব মৰম কৰে মানে। অ' খেতনাৰ শুনকচোন, বাইদেউৰ বিয়া হ'লেতো আমাৰ ষ্টাফৰ ফালৰ পৰা ভাল গিফ্ট এটা দিব লাগিব। দিব লাগিব মানে? তোকতো মেডামে বস্তু এটা ধৰিয়ে থৈছে। কি? দৰা বৰণৰ আঙুঠিটো 50 মান পৰিব। হেই, সেইটো মই অকলে পাৰিব নহয়, আপুনি নেদেখিও। মই আখৈ দিম। আখে আখে কিবা দাইদাকে দিম, আখে দিম। ভালেৰে বস্তু বাহানি ঠিক ঠাক কৰি সিটো কোঠালা। মই দুবাৰ মাতিবলৈ নাই কিন্তু। অ, চাহ উতলিলে চাগে, আহ। মেডাম যদি আমাৰ বছ হয় আমিবোৰ কণকট ফাকেই হম নে নহম? সেইটো হৈ দকচোন। দেখ হব দক হব দক, মুঠতে আমি লাগি ভাগি মেডামৰ বিয়াখন আমি পাতি দিব লাগিব। পাতিমে আৰু এনেও। অ, ঐ মৰণ নোহাহঁত, হেৰ কাৰ বিয়া? অ নহয় মানে, আমি বেলেগ কথা এটা পাতি আছিলো। আমাৰ এই থানাত দুগৰাকীমান পুৰুষ মহিলা অবিবাহিত আছে নহয়, তাকে কৈছো বোলো সময় থাকোঁতে বিয়াখন পা, বয় ভতিয়ালে কি কৰিবি? হেৰ, আগতে নিজৰ চিন্তা কৰচোন, পৰ চিন্তা পিছতো কৰিবি। আকৌ এবাৰ মানে? এই আপুনি কিবা ভাবছি, আমাৰ থানাখনত বিয়া কৰা মানুহ এখেতেই আছে, বাকী মাখা সেইখন ফলা পঢ়িব সাহসে কৰা নাই। এনে একেবাৰে পৰ্বত বগোৱা কামটো দেখা নাই? ঐটা কাক পৰ্বত বগোৱা কথা কৈছে? পৰ্বত বগাব হেৰ, শহুৰ একো নঙলা কেইডালকে পাৰ হ'ব পৰা নাই, ইহঁতকেইটা আকৌ পৰ্বত বগাব। অ' সেইটো কথা, মই আপোনালৈ ৰৈ ৰৈ চাহ বাকী আনিলোঁ। আধা অকণমান পিচি দিছনে? দিছোঁ, মিঠাও আপুনি কোৱাৰ দৰেই দিছোঁ। তেতিয়াহ'লে তই চাহ নাই, মই গৈ আছোঁ। অঁ অ' গিন দাদা, চাহ ঠাণ্ডা হ'ব কিন্তু, ছাৰক মাতি দিব। হেৰি, এই নয়নাই চাহ পানীবোৰ ভালেই বনায়, আপুনি আহিছে যেতিয়া তাইক অলপ পাক পানীবোৰ ভালকৈ বনাবলৈ শিকাই থৈ যাব নোৱাৰেনে? এই ধৰক আপোনাক কচু ঢেকীয়া কেতিয়াবা মাটি দালি খাৰ অকণমান খাবলৈ মন যায় দিয়কচোন। কথা ক'বলৈ আহিছে হেৰ, সেই অকণমানি ছোৱালীজনী হাতেৰে খাবলৈ তহঁতৰ লাজ নালাগিল হা? কেলে, ঘৈণীহঁতে ঘৰত নমনে নেকি? তই দেখোন আকৌ বোলে বিয়া কৰাইছো। কৰালোতো, কিন্তু ঘৈণীৰ গধুৰ বস্তু দাঙিব নোৱাৰা সময়, ডক্টৰে ডেট দিলে নহয়। বাপেকি হবলৈ ওলাইছ, এই নিয়ম কানুন বিলাক পালন কৰিছ নে নাই? পুৰা কৰিছো। কৰিছো বুলি ক'লে নহব নহয়। শুন, মই কথা কেইটামান শিকাই দিম, সেইমতে ঘৈণীয়েক কৰিবলৈ কবি, দেখিবি ভালেই কুশলে পাৰ হৈ যাব। মোৰ বৰ ভাল লাগিছে দেই। চাহ কাপৰ কথা কৈছে, মিঠা জোখমতে হৈছে ন? মই চাহৰ কথা কোৱা নাইহে, তোমালোকৰ অফিচাৰনী গৰাকীৰ কথা কৈছো। অ' মেডামৰ কথা কৈছে, মেডাম বিৰাট ভাল, কিন্তু খংটো অলপমান বেছি। ইয়াতে আছিল দেখোন, কলৈ বা গ'ল? তেওঁৰ ফোন এটা আহিল, কথা কেইটামান পাতি আছিলো, কথাখিনি পতা শেষেই নহ'ল, গ'লেই নহয়। সেয়াইতো পুলিচ, সময় নাই অসময় নাই, দিন নাই ৰাতি নাই, কেছ এটা আহিল বুলিলে ৰক্ষাই নাই আৰু। জানো জানো, এ ময়ো আজিকালি ছাৰহঁতৰ লগত থাকি থাকি পুলিচৰ নিচিনা হৈ গৈছো নহয়। অ' মাজনী, তেওঁৰ জীৱনত বহুত কষ্ট গৈছে হে, মোক আজি কথাবোৰ কৈছে।
মাজনী, মানুহৰ জীৱনত সমস্যা থাকিবই। সেই সমস্যাবোৰক সমস্যা হিচাপে নলৈ শিক্ষা হিচাপে ল'ব লাগে, নহ'লে জীৱনটোত থাকিলেই বাকী। পিছে তোমাৰ ঘৰৰ কথাও তেখেতে মোক কৈছে। আচলতে কি জানা, মানুহৰ দুখৰ মাজত অকণমান হ'লেও সুখ থাকে। কথা কি কৈছে মেডামে? নাই নাই, বেয়াকৈ একো কোৱা নাই। মাত্ৰ এটা কথা হ'লে কৈছে, তুমি পুলিচ নহ'ব পাৰা, কিন্তু সময়ত পুলিচৰ বহুতো কৰণীয় কাম কৰি দিয়ে। তুমিও যে জীৱনটোত বহুত কষ্ট কৰিছা সেই কথাও কৈছে। হয় দিয়ক, কেতিয়াবা ঘূৰা কথাবোৰ ভাবি মনটো বৰ দুখ লাগে। গোটেই জীৱন কেবাৰী খাটোতেই গ'ল, জানো আৰু কিমান দিন এনেকুৱাকৈ থাকিব লগা হয়। অ মাজনী, শ্ৰীকৃষ্ণই গীতাত কৈছে, বোলে কৰ্ম কৰি যোৱা, কৰ্ম কৰি যোৱা, ফললৈ আশা নকৰিবা। এনেও কৰ্মহীন জীৱন চৈতানৰ কাৰখানা। ৰাতিপুৱাই চিলিমটোত ভাং অকণমান ভৰাই ঘৰ কাপোৰখন লগাই তেওঁলৈ আগবঢ়াই দে, তাৰপিছত চাই থাকিবা। সেইবোৰ কথাটো ইয়াত কিয় জানিছো হয়নে? লাজ লাগিছে, লাজ কৰি নেদেখুৱাব। চোৰ দোকানৰ নিচিনাকে ইয়ালৈ আহিবলৈ পাই মোৰ কিমান লাজ লাগিছে মইহে জানিছো। খং উঠিব একদম। অইতা, চাহ ঠাণ্ডা হৈছে। হওক ঠাণ্ডা, আগতে সেইকেইটাক মাতি আনো। সেইকেইটাক মানে? কোনো দৰকাৰ নাই, এনে একেবাৰে লাট চাহেবটো ওলাইছে, ইয়ালৈ উঠি আহিলে তাৰ হাত ভৰি নাভাঙে, মই মাতিছো বুলি কবি যা। আৰু আপুনি, আপুনি সেই পুলিচৰ নিচিনাকৈ ইটোৰ পাছত সিটো গৈ কাক ইমান জেৰা কৰি আছে হে? সিহঁতৰ অসুবিধা হোৱাকৈ মই একো কাম কৰা নাই নহয়, চা চিনাকিহে হৈছো। অচিনাকি ঠাই, অচিনাকি মানুহ, চা চিনাকি হ'লে ভাল হয়। ভালেই হৈছে, এই বাহু তৰা থকাটোৰ লগত মই কথা পাতিয়েই আহিছো, দুমাহমান ইয়াতে থাকিব লাগিব, তাৰ পিছতো যদি চবা সলনি নহয় নহয় আৰু বেছি দিন থাকিব লাগিব। আৰু তই? মই কাৰো ৰক্ষা হৈ থাকিবলৈ নাই। তইনো সিহঁতৰ আগত কথাবোৰ কিয় বেকত কৰিব লাগে? নকৰিম কিয়, ইয়ালৈ আহিলোৱে যেতিয়া দুখ থাককে বা নাথাক, মানুহ এটা আমাক চুৰ ডকাইত বুলিয়ে ভাবিব। কি হ'ল পেহীদ, কি চুৰ ডকাইতৰ কথা কৈ আছে? নাই, আজিকালি গাঁওবোৰত চোৰৰ উপদ্ৰৱ যে বাঢ়িছে তাকে কৈ আছো। আচলতে অভাৱে স্বভাৱ নষ্ট কৰে। তাকেই, কোনেই বা জানি শুনি বেয়া কামবোৰ কৰে। বাবু আহ চাহ খাই। হ'ব, আপুনি খাওকচোন, বিজুলী বৰুৱা আহোঁতে অলপ দেৰি হ'ব। দেৰি মানে কিমান দেৰি হ'ব? তাৰমানে তেখেত অহালৈকে আমি ইয়াতে থাকিব লাগিব। নালাগে, থাককচোন অকণমান, আপোনালোক থাকোঁতে ভালেই লাগিছে। অৱশ্যে যাওঁ বুলি ক'লে আপোনালোকক পঠাই দিবলৈ বিজুলী বৰুৱাই মোক কৈ গৈছে। মই জানো নহয়, আমাৰ গাত কিবা চাকা থাকিলেহে ইয়াত ৰাখিব, দুখ যেতিয়া নাই ইয়াত কিয় ৰাখিব? মনে মনে থাকক, সেইবোৰ আমিহে ভাবিছো, বেলেগ গাঁৱৰ মানুহে নাভাবে নহয়। এতিয়া আমাক জেল খেতি অহা মানুহ বুলি মানুহবিলাকে লেই লেই চেই চেই কৰিব, আৰু এই যে যি চেকা লাগিল নমৰালৈকে নাযায়। পেহীদেউ, এইবোৰ মানুহে ভবা কথা, থানাখন এনেকুৱা একো বেয়া ঠাই নহয়। এইবোৰ এইবোৰ চব সেই বুঢ়াটোৰ কাৰণে হৈছে, ইয়াক আজি মই নহয় সেই কৰি পেলাওঁ নেকি? ৰ'ব, কি কৰে এইগিলাখান?
বিয়াকে তুমি খেখে করব না ও পোপা হত হই ও মু কিবা করি পসা হই নহলে এই মু গিলি পেলাবো মুখ সামলিব হ্যাঁ মুখ সামলিব সাই যা ইয়াকে জি মই কি করিছো রবসুন পেহিদো রবসুন সাও সাও আপনি এডাল এরক বহকসুন বহক সাও আপনি মোর মার বয়স আপনার কোনো কথাই মই এতিয়ালৈকে পেলোৱা নাই এতিয়া আপুনি মোৰ কথা ৰাখিব লাগিব কওকচোন আচলতে আপোনাৰ কি হৈছিল আপোনালোকেতো মোক এতিয়ালৈকে একো কথাই খুলি কোৱা নাই অলপ আগতেতো চাহ খাই আছিল হঠাৎ আকৌ কি হ'ল কওকচোন ছাৰ এই আই মাতৃগৰাকীয়ে বাৰু অথনি কালি গোসানীৰ ৰূপ লৈছে নেকি ঐ একো নজনাকে কাক কালি গোসানী বুলি কবলৈ আহিছ এপাত ডিম হলকে হলকে ওলাই যাব কি যে হব কি তা পুলিচকে কান্দুলা দেই দেখছি হেৰ তহঁতক মই নিজৰ পু বুলি ভাবিহে কৈছো বেলেগক নকওঁ অথনিৰ পৰা আপোনালোকৰ কথা শুনোতে শুনোতে মূল কথাটো পাহৰিয়েই গৈছিলো শুনিছো ওচৰৰ মানুহৰ কিবা কমপ্লেইনৰ কাৰণে বোলে আপোনালোকক ইয়ালৈ লৈ অহা হৈছে নহয় জানো কথা হেৰি বোলে ভয় নহয় আকৌ জকি যায় বুলি তথাপি চাইণ্টিফিকেলি এই কেছটো মানে সদ্যহতে আপুনি কলাসন্মতভাৱে কৰিব তেখেতসকলে কিন্তু আনৰ ক্ষতি কৰিব পাৰিব যেন মোৰ নালাগে কৰিছো দোষটোৰ মত ক্ষতি কৰিছো আমাৰেই ফুটা কপাল এতিয়া তহঁতি আমাক যি শাস্তি দিয় দি থাক কিন্তু আপোনালোকে কাৰ কি জগৰ লগালা কাৰো একো জগৰ লগোৱা নাই অ বোপাই অৱশ্যে দুখ এটা কৰিছো সিহঁতি বিচৰা মতে নকৰাটোৱেই হৈছে আমাৰ দুখ আচলতে আমাৰ ওচৰৰ কেইটামানৰ আমাৰ মাটিটুকুৰাত চকু আমাৰ বুঢ়া বুঢ়ী দুটাৰ মাজত খুটুককে কিবা এটা লাগিলে সিহঁতি আকৌ গৈ পেলাই কেইটামানক মাতি আনি আমাৰ মাটিটুকুৰা লোৱা ধান্দা আজি আমাৰ পুৰাটোৰ লগত থকাহেঁতেন আমাৰ এনেকুৱা অৱস্থা কেতিয়াও নহ'লহেঁতেন দুখ নকৰিবি অ এইবোৰ সকলো তেৰাৰ ইচ্ছা তেৰাৰ ইচ্ছাতেই সংসাৰখন চলি আছে তই কিবা কেছেট নে কি ৰি হৈ গৈছ যে চুপ মাৰি থাক বুলি কৈছো নহয় শুনচোন আচ্ছা তইনো কি ভাবি আছ কচোন দুইটাই আধা আধা ভগাই ল'ম লাগিলে ভগাই ল'বি মই ভবা কথাটো তই জেলেপি পাইছ দুইটাই ভগাই ভগাই খাবি আউটপোস্ট সহযোগ করিলে ব্রিটানিয়া রাস ব্রিটানিয়া রাস জাহা ফ্যামিলি ওয়াহাম লেকমি আইকনিক হোয়াইট লেকমি আইকনিক হোয়াইট রি ইনভেন্ট ইয়োলো আর ব্রিটানিয়া কেক ভাল গুণে ভরা আর এক্সপার্ট বর্তলক করে চুটকি মে চকাচক